এয়া এইটো এটা ব্লাউজ পিস হয় আৰু এইটো ব্লাউজ এই ব্লাউজটোৰ হিচাপত আমি কাপোৰটো কাটিম আৰু এইটো দেখিছে এইটো চিম্পল ব্লাউজ ডিঙি উঠা এতিয়া কাপোৰখন মই এনেকৈ ফুল কৰি ল'ম ভালকৈ মিলাই ল'ম ইয়াতে দীঘল আছে 14 আৰু বুকুৰ জোখ আছে 36 আৰু কঁকাল আছে 15 এনেকৈ মই লৈছোঁ 1/4 আৰু 1/4 জোৰ পৰা লৈছোঁ তাৰ পৰা ল'ম মই 14 মানে 14টো দীঘল আৰু অকণমান 1/2 ইঞ্চি মই বঢ়াই ল'ম সেইটো চিলাইত লাগিব মানে 14.5 মই দীঘলটো লৈছোঁ আৰু ছাইডৰ ফালে মই 2 ইঞ্চ এক্সট্ৰা ল'ম আৰু কঁকাল যিহেতুকে 36 আছে মই 36ৰ এটা ভাগ ল'ম মানে 36ৰ 4 ভাগ এনেকৈ মই 9 ল'ম 36ৰ মই এটা ভাগ 9 ল'ম আৰু কাপোৰখিনি ভালকৈ মিলাই ল'ম কাপোৰখিনি কাটোতে ভালকৈ মিলাই ল'লে চিলাওঁতে একোৱে প্ৰব্লেম নহয় ভালকৈ কাপোৰখিনি মিলাই ল'ম আৰু এই কাপোৰখিনি কাটোতে খেলিমেলি নহ'বৰ কাৰণে মই ইয়াতে এনেকৈ ছাইডত পিন লগাই ল'ম আৰু এনেকৈ পিন এটা লগাই ল'ম যাতে কাপোৰখিনি খেলিমেলি নহয় এতিয়া মই কান্ধ ল'ম 6 যিহেতুকে পিঠিখন উঠা আছে আৰু তলৰ ফালে ল'ম মই 6.5 এতিয়া মই এই চুকটোৰ পৰা এনেকৈ 1 ল'ম আৰু ইয়াৰে পৰা মই 3 ল'ম এই 3ৰ পৰা মই হাতৰ শ্বেপটো এনেকৈ দি দিম এনেকৈ দি দিম আৰু এবাৰ চাব মই কান লৈছোঁ 6 তলৰ এয়া লৈছোঁ মই 6.5 এইখিনি লৈছোঁ 1 আৰু এইখিনি 2 এক্সট্ৰা এইখিনি চিলাৰ কাৰণে এক্সট্ৰাকৈ লৈছোঁ এইখিনি বেক ডাউনটো কাটিম আৰু এইখিনি আছে 3 ডাউন আছে 3 আৰু যিহেতুকে উঠা হয় সেইটো কাৰণে মই ইয়াতে মই 3 ল'ম এয়া 3 পিঠিখন যিহেতুকে বেছি ডিপ নহয় সেইটো কাৰণে মই 3 লৈছোঁ 3 আৰু তলৰ ফালে মই 3 লৈছোঁ ইয়াৰ শ্বেপটো মই ৰাউণ্ড শ্বেপ দিম পিঠি যদি উঠা নহয় তেনেহ'লে আমি 3 নলওঁ 2 লওঁ আৰু কাপোৰখিনি লওঁতে সদায় মনত ৰাখিব বন্ধ পাৰ্টটো যিফালে মই যিফালে থাকিম সেইটো ফালে বন্ধ পাৰ্ট হ'ব আৰু অপজিট ছাইডত থাকিব খোলা পাৰ্টটো এয়া মই জোখ দেখাইছোঁ আৰু এবাৰ দীঘল লৈছোঁ 14 আৰু এইফালে বুকু লৈছোঁ মই 9 2 এক্সট্ৰা লৈছোঁ এয়া কান্ধ লৈছোঁ আৰু হাতৰ শ্বেপটো লৈছোঁ 6.5 ডাউন এনেকৈ ডিঙি লৈছোঁ 3 ডাউন 3 আৰু এতিয়া কাপোৰখিনি কাটি যাম যেনেকৈ মই চিন দিছোঁ তেনেকৈ কাটি যাম এডিটিং কৰোঁতে অকণমান খেলিমেলি হ'ল সেইটো কাৰণে মই এইটো জুম কৰি দেখুৱাব নোৱাৰিলোঁ যেনেকৈ আমি মাৰ্কখিনি দি গৈছোঁ সেই হিচাপতে আমি কাটিম এয়া পিঠিখন কটা হৈ গ'ল এতিয়া আমি হাত কাটিম এতিয়া হাতখন আমি জোখ ল'ম এতিয়া হাতৰ দীঘলটো আছে 9 আৰু মই চিলাইৰ কাৰণে ল'ম 1/2 ইঞ্চি মানে 9.5 মই হাতখন দীঘল লৈছোঁ চিলাইত লাগিব 1/2 ইঞ্চি সন্মুখৰ পাৰ্টটো কটাৰ আগতে আমি প্ৰথমতে হাতখন কাটি ল'ব লাগিব হাতখনৰ জোখটো উলিয়াই ল'ব লাগিব আৰু এতিয়া ফ্ৰণ্ট পাৰ্টটো কাটিম আৰু ফ্ৰণ্ট পাৰ্টটো সদায় বেক পাৰ্টটোতকৈ অলপ ডাঙৰকৈ কাটিব লাগিব এতিয়া যিখন মই যিটো মই পিঠিৰ পাৰ্টটো কাটিছিলোঁ সেইটো মই ইয়াতে পাৰি দিম এয়া
আৰু ইয়াতে ইয়াতে হুক লগাবৰ কাৰণে আৰু সন্মুখৰ পাৰ্টটোত হুক লগাবৰ কাৰণে এনেকৈ এইখিনি মই ৰাখি থৈ দিছোঁ। এক্সট্ৰা এইখিনি ৰাখিব লাগিব। এতিয়া বেক পাৰ্টটোৰ জোখে জোখে মই এইখিনি কাটি ল'ম। এয়া দেখিছে মই 2 ইঞ্চ এক্সট্ৰাকৈ লৈছোঁ। এইখিনি ফ্ৰণ্ট পাৰ্টটো মই 2 ইঞ্চ এক্সট্ৰাকৈ লৈছোঁ। যিমান সহজকৈ পাৰোঁ মই তেনেকৈ আপোনালোকক তেনেকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া মই কাটি ল'লোঁ। এতিয়া সন্মুখৰ পাৰ্টৰ মই ল'ম। ছয় হাফ লৈছোঁ আৰু তলৰ ফালে লৈছোঁ মই 2 হাফ। এইফালে লৈছোঁ মই 2 কোৱাৰ্টাৰ। এইখিনি ল'ম মই 3। এতিয়া ধুনীয়াকৈ এইখিনি মিলাই যাম। যিটো শ্বেপত দিয়ে আপোনালোকে ফ্ৰণ্ট পাৰ্টৰ বেক ফ্ৰণ্ট পাৰ্টৰ ডাউনটো যিটো আপুনি শ্বেপত দিয়ে সেই হিচাপত দিব। এতিয়া মই ইয়াৰ পৰা লৈছোঁ, কান্ধৰ পৰা মই লৈছোঁ 9 হাফ। আৰু এইটো এনেকৈ লৈছোঁ মই 3 হাফ। ইয়াৰ 9 হাফ, এইটো লৈছোঁ মই 9 হাফ। সমানকৈ মই দি গৈছোঁ, এনেকৈ সমানকৈ মই চিনটো দি গৈছোঁ যাতে খেলিমেলি নহয়। যদি বেছি শকত হয় তেন্তে আপুনি এইটো ফালেও এনেকৈ চিলাই দিব লাগিব, এইটো ফালেও চিলাই দিব লাগিব। এতিয়া মই চিনটো ডাৰ্ককৈ দি ল'ম। এতিয়া কাটি ল'ম। এতিয়া ফ্ৰণ্টৰ 2টা পাৰ্টৰ চিলাইবোৰ একে সমান হ'বৰ কাৰণে মই এনেকৈ দি দিলোঁ যাতে চিনটো 2টা পাৰ্টতে সমান হয়। এয়া এনেকৈ চিনটো লাগিলে, দেখিছেনে? এতিয়া মই চিনে আকৌ ডাৰ্ককৈ দি যাম। এয়া সমান হৈ গ'ল, 2টা পাৰ্ট হৈ গ'ল। এতিয়া আমি হাত কাটিম। এয়া হাতখন ভালকৈ মিলাই ল'ব লাগিব। হাতৰ দীঘল আছে 9। আমি 1/2 ইঞ্চি এক্সট্ৰা ল'ম চিলাইৰ কাৰণে। আৰু এনেকৈ ল'ম আমি 9 হাফ, 9 হাফ ল'ম। এয়া ইয়াৰ পৰা মই ল'ম 3 ইঞ্চ ল'ম, 3 ইঞ্চি ডাউন ল'ম। সদায় কাপোৰ কাটোতে যিটো বন্ধ পাৰ্ট সেই পাৰ্টখিনি নিজৰ ফালে থাকিব লাগে আৰু খোলা পাৰ্টটো অপজিট ছাইডে। এয়া হাতৰ শ্বেপটো দিলোঁ, এতিয়া কাটি ল'ম। মাজে মাজে মই জুম কৰিব নোৱাৰিলোঁ কাৰণ এডিটিঙত অলপমান খেলিমেলি হ'ল, সেইটো কাৰণে জুমটো কৰিব নোৱাৰিলোঁ। এইখিনি মই 5 লৈছোঁ আৰু অলপ এক্সট্ৰাকৈ ল'ম, 2 ইঞ্চি এক্সট্ৰাকৈ ল'লে হ'ল। এয়া গোটেইকেইটা পাৰ্ট কটা হৈ গ'ল। ঠিক এনেকৈ একে হিচাপত মই লাইনিং তলত কাপোৰটো কাটিম, লাইনিংটো কাটিম। এয়া লাইনিং একে সমান জোখতে মই লাইনিংটো কাটি যাম। আৰু ফ্ৰেণ্ডছ, যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব। যদি মোৰ পেজটো এতিয়ালৈকে ফ'ল' কৰা নাই ফ'ল' কৰি দিব। আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে ইউটিউবৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। আৰু ফ্ৰেণ্ডছ, যদি
বুঝি পোৱাত কিবা অসুবিধা হৈছে প্লিজ কমেণ্টত জনাব। যদি ভিডিওটো চাই ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ পেজটো ফলো কৰি দিব। ধন্যবাদ।